মই সুজিতাই কৈছোঁ। আজি মোৰ বৰ মৰমৰ এগৰাকী বা কৰবী কাকতীয়ে লিখা এটা কবিতা পাঠ কৰিবলৈ লৈছোঁ। তেখেতে বহুত দিন ধৰি বিভিন্ন আলোচনী বিভিন্ন কাকতত আজিও খুব সুন্দৰ সুন্দৰ লিখা লিখি আহি আছে আৰু লিখি থাকক তাকে আশা কৰিছোঁ। আজি কৰবী কাকতীৰ অনুধাৱন কবিতাটি পাঠ কৰিবলৈ লৈছোঁ। সন্ধিয়া নামে আকাশ জিতু কাবুলিয়া কৰি বৰাকৰ একা বেকা গতি পাৰ হৈ দিগন্তত বুৰ যায় দৈনন্দিন প্ৰত্যাৱৰ্তনে ব্যাকুল কৰে প্ৰতিখন হৃদয় বুদ্ধৰ অনিমেষ নেত্ৰত সেউজীয়া বৃক্ষ প্ৰজ্ঞা কিশলৈ হৈ বুদ্ধিদ্ৰমত স্থিত হ'ল ধ্যানস্থ শ্ৰমণৰ হৃদয় পদ্মিনী বহাগৰ বাকৰিত বৰষুণ নামিল মুঠি মুঠি সেউজীয়া সিঁচিলে পথাৰত নৈৰ দাঁতিত নঙলামুখত আৰু হৃদয়ত আমিও আশা কৰিছোঁ আমাৰ সকলোৰে হৃদয়ত সেউজীয়া মুঠি বৰ সোনকালে যাতে সকলোৱে বিশেষকৈ প্ৰকৃতিয়ে সিঁচিব পাৰে আৰু এই সময় আমি পাৰ কৰিব পাৰোঁ। কবিতাটি শুনি ভাল পালে বুলি আশা কৰিছোঁ। আজিলৈ আহোঁ, বাই বাই।